বেসরকারি স্কুলের শিক্ষককে মাধ্যমিক উচ্চতর মাধ্যমিক পরীক্ষার ডিউটিতে নিয়োগ করা হয়নি প্রাইভেট স্কুলের শিক্ষকরা পরীক্ষার হলে ঢুকলে সেটা বেআইনি হবে স্পষ্ট করলেন আইএস বিভাগীয় নিয়ম মেনে একাংশ এলপি শিক্ষকদের পরীক্ষা ডিউটিতে আনা হয়েছে বেসরকারি কোনো শিক্ষকের ছাড়পত্র নেই সরকারের সাইকেল পৌঁছানোর ক্ষেত্রে ব্যান্ডারের টাকা দাবির অভিযোগ নিয়েও মুখ খুললেন জেলা স্কুল পরিদর্শক নীলম জ্যোতি দাস ব্যান্ডারের টাকা দাবির ক্ষেত্রে কোনো ধরনের সংশ্লিষ্টতা নেই কর্তৃপক্ষের অভিযোগ প্রকাশে আসার পর বিভাগে অভ্যন্তরীণ তদন্ত চলছে বেসরকারি স্কুলে ছাত্রছাত্রীদের সরকারি স্কুলের খাতা পত্রে দেখিয়ে সাইকেল কোন অভিযোগ দিয়েছেন স্কুল ছুড়ে পরিদর্শক সাম্প্রতিক সময়ে শ্রীভূমি তথা করিমগঞ্জ জেলা শিক্ষা বিভাগের বিরুদ্ধে উত্থাপিত নানা অভিযোগের ক্ষেত্রে শেষ পর্যন্ত সংবাদ মাধ্যমে মুখ খুললেন জেলা আইএস নীলম জ্যোতি দাস

মাধ্যমিক ও উচ্চতর মাধ্যমিক পরীক্ষা ডিউটিতে জেলার কোনো প্রাইভেট স্কুলের শিক্ষককে লাগানো হয়নি বিভাগীয় নিয়ম মেনে প্রয়োজনে এলপিএম এর একাংশ শিক্ষককে পরীক্ষা ডিউটিতে নিযুক্ত করা হয়েছে যদি কোনো প্রাইভেট স্কুলের শিক্ষক পরীক্ষা কেন্দ্রে ঢুকে পড়েন তাহলে সেটিকে নিয়ম লঙ্ঘন করে বেআইনি কার্যকলাপ ধরে নিয়ে বিহিত ব্যবস্থা গ্রহণ করা হবে এদিকে করোন বর্তমান শ্রীভূমি জেলায় একাংশ প্রাইভেট স্কুলের ছাত্র খাতাপত্রে সরকারি স্কুলের ছাত্র ছাত্রী দেখিয়ে সরকারি সাইকেল কেলেঙ্কারির ব্লু প্রিন্ট তৈরি করা হয়েছে বলে যে চাঞ্চলকর অভিযোগ উত্থাপন হয়েছে সেই অভিযোগের বিষয়েও সংবাদ মাধ্যমে খোলাসা করেন আই এস নীলম জ্যোতি তিনি বলেন এই সংক্রান্ত এখনো পর্যন্ত সুনির্দিষ্ট কোন অভিযোগ পাওয়া যায়নি তবে এমন অভিযোগ পেলে তদন্ত করে করা ব্যবস্থা গ্রহণ করা হবে বলে রীতিমতো হুঁশিয়ারি ছুঁড়ে দিয়েছেন তিনি নমস্কাৰ ইনস্পেক্টৰ অফ স্কুল হয় মই আৰু ডিঅ' চাৰ্জত আছোঁ শ্ৰীভূমি জিলাৰ আৰু মই ইয়াত শ্ৰীভূমি জিলাত প্ৰায় আজি সাত মাহ হ'ল ইয়াত চাকৰি কৰা কথাটো হ'ল আমি গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ বুলি আমি সংবাদ মাধ্যমক কওঁ আৰু সংবাদ মাধ্যমৰ যোগেদি আমি কিছুদিন আগত এটা নিউজ পাইছিলোঁ য'ত বা স্কুলত এনেকুৱাকৈ কোনোবা স্কুলে বাইচাইকেল যি লৈছিলে তাত কিবা এক্সট্ৰাকৈ যোনে দিছে ভেন্দ পইচা টকা পইচা মানে ডিমাণ্ড কৰা বুলি এটা আমি কমপ্লেইন পাইছিলোঁ আপোনালোকৰ নিউজ চেনেলৰ জৰিয়তে যিটোত আমি প্ৰত্যক্ষভাৱে জড়িত নহয় বা পৰোক্ষভাৱেও জড়িত নহয় কিন্তু এজ এ ডিপাৰ্টমেণ্ট হেড আপোনালোকৰ নিউজটো পাই মই খুব দুখিত আৰু লগালগ আমি যিখিনি কৰিবলগীয়া আছে এনকুৱাইৰী বহালোঁ আৰু এনকুৱাৰী কৰি কিনে আমি ইমিডিয়েটলি আমি তাৰে কনচাৰ্ণ হেড অফ দা ইনষ্টিটিউচনক আমি খবৰ কৰিলোঁ ক'ত কি হৈছে আৰু আমি এটা ইনকুৱাই চলাইছোঁ যিহেতু আমি এতিয়া যিহেতু এনকুৱাৰীটো চলি আছে কনফিডেঞ্চিয়েলিটিৰ কাৰণে আমি কথাটো এতিয়া আপোনালোকৰ ওচৰত আমি নকওঁ বাৰু আৰু যি হয় আমি সদায় বিচাৰোঁ যে আমাৰ শ্বিলভূমি জিলাৰ শিক্ষা খণ্ডৰ অলপ উন্নত হওক আৰু যিহেতু আমাৰ এই বৰাকভেলী অঞ্চলত এতিয়া আমাৰ অসম চৰকাৰে বিশেষভাৱে বৰাকভেলী ডেভেলপমেণ্টৰ কাৰণেও আমাৰ সন্মানীয় মিনিষ্টাৰ ছাৰক দিছে মিনিষ্টাৰ ছাৰক কৈছে যে শিক্ষাখণ্ডৰ উন্নতি মানে আমাৰ অঞ্চলৰ উন্নতি আৰু এনেকুৱা বহুত বস্তু থাকে যিবিলাক বস্তু আমি সহজত এজনে আনজনক সহযোগ কৰি আমি কামবিলাক কৰিব লাগিব কাৰণ যিহেতু এজ এ ডিষ্ট্ৰিক্ট হেড মই সকলোবিলাক বস্তু কেতিয়াবা মোৰ ডিষ্ট্ৰিক ওচৰ নহ'ব পাৰে আপোনালোকে যদি এটা পজিটিভলি নিউজ আমাক দিয়ে বা আমাক খবৰ এটা দিয়ে আমি নিশ্চয় কৰিম আৰু আমি বদ্ধপৰিকৰ আমাৰ সন্মানীয় ডি চি ছাৰেও আমাক সদায় কয় আমাৰ যেতিয়া আমাৰ মিটিং হয় ৰিভিউ মিটিং হয়তো কেনেকুৱা কি কৰিব লাগে আৰু এটা নিউজ কিছুদিন আগতে পাইছিলোঁ যিটো অলপ নিউজটো আচলতে তেনেকুৱা নহয় প্ৰাইভেট স্কুলৰ কোনো আমি টিচাৰক আমি এবাৰ ডিউটিত দিয়া নাই আৰু আমাক এজ পাৰ আমাৰ যেনেকুৱাকৈ ভিচিত কোৱা হৈছিলে আমি ৱেল কোৱালিফাইড এল পি এম ই টিচাৰক আমি মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত মানে প্ৰয়োজন সাপেক্ষে আমি ডিউটি দিছোঁ কিয়নো তেওঁলোক আমাৰ চৰকাৰী স্কুলৰ টিচাৰ হয় আৰু এইটোৰ ফলত যাতে একো প্ৰব্লেম নহয় তথাপিও মানে কি হয় আজিকালি বিভিন্ন ধৰণৰ প্ৰাইভেট স্কুল আছে যিবিলাক স্কুলৰ মাজত কিছুমান থাকে এনেকুৱাকৈ কমপ্লেইন আহে যাৰ ফলত আমি এইবিলাক মিটাপ কৰাৰ কাৰণে চেষ্টা কৰোঁ আৰু যিহেতু আমাৰ শিক্ষাখণ্ডৰ মেইন উন্নতি হ'ব লাগে মোৰ সদায় টাৰ্গেট এইটোৱে হয় গতিকে আপোনালোকৰ চেনেলৰ জৰিয়তে মই আহ্বান জনাইছোঁ আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলক আৰু আমাৰ অভিভাৱকসকলক আমাৰ ছাত্ৰ ছাত্ৰীসকলক যাতে আপোনালোকে শ্ৰীভূমিৰ শিক্ষাখণ্ডৰ মান উন্নত কৰে কাৰণ মই আপোনালোকৰ জিলাত দুই তিনি বছৰ আছোঁ চাৰি বছৰ আছোঁ ধৰা হ'ল তাৰপিছত বেলেগ আকৌ অফিচাৰ আহিব আপোনালোকৰ ইয়াত যাতে এটা ভাল সুনাম হয় তেতিয়া কাৰণ আমাৰ বৰ ছিনিয়ৰ অফিচাৰ আছে আমাৰ ইয়াতে তেওঁলোকৰ চাৰ্ভিচ দেখি চৰকাৰে এবছৰ চাকৰি বঢ়াই দিছে আমাৰ বহুত তেনেকুৱা চিনিয়ৰ অফিচাৰ যিসকলে মোক বিভিন্ন ক্ষেত্ৰত পৰামৰ্শ দিয়ে তেওঁলোকৰ কথাও শুনো বিভিন্ন ক্ষেত্ৰত আমি মানে কি ডিচিশ্যনবিলাক অলপ দেৰি হ'ব পাৰে কিন্তু আমি ভুল ডিচিশ্যন যাতে নলওঁ সেইটো মই সদায় চাই আছোঁ আৰু তথাপি কিবা তেনেকুৱা থাকিলে আপোনালোকে আমাক জনাব আপোনালোকৰ বিশেষকৈ আপোনালোকৰ ফালৰ পৰা আমি বিচাৰিছোঁ যে সংবাদ মাধ্যমে

উদ্দেশ্য আমাৰ দুখীয়া ল'ৰা ছোৱালীক কেনেকুৱাকে চৰকাৰী শিক্ষা দিব পাৰি আজিকালি বিনামূলীয়া শিক্ষাৰ ওপৰত কিমান গুৰুত্ব দিয়ে চাওক এটা স্কেম বুলি যিটো আমাৰ এটা শব্দ আছে স্কেম এনেকুৱা যদি স্কেম হৈ আছে আপোনালোকে আমাক খবৰ কৰক বা ময়ো এনেকুৱাকে মই ইয়াত যিহেতু সাত মাহ হ'ল মই এনেকুৱাকে কিন্তু ইণ্টেলিজেঞ্চি বুলি ক'ব পাৰি আমাৰ যি ইউথৰ ভাষাত ক'ব গ'লে মই এনেকুৱা কিছুমান ৰেডি কৰিছো তেওঁলোকে মোক যদি খবৰবিলাক দিয়ে কাৰণ আমি এভিডেঞ্চ নোহোৱাকৈ এনে এটা কথা ক'লে পিছত আজিকালি বিভিন্ন ধৰণৰ সমস্যা হয় গতিকে এভিডেঞ্চৰ ভিত্তিত আমি যদি পাওঁ আপোনালোকে চাব আপোনালোকক মই লগত লৈ যাম আৰু আপোনালোকৰ লগতে মই তাত ৰেইড কৰা বুলি কয় বা তাতে যিটো আমি কৰিম তেতিয়া আপোনালোকক নিশ্চয় লগত ৰাখিম আৰু আপোনালোকেও যদি তেনেকুৱা যদি আপোনালোকে কিবা খবৰ পায় আপোনালোকে মোক কাইণ্ডলি কনফিডেঞ্চেলি জনাব যিহেতু আমি একদম তাত ৰেড হেণ্ডেড যাতে আমি ধৰিব পাৰোঁ ডাইছে মানে ইয়াত দেখা গৈছে একেটা স্কুলৰ কিন্তু স্কুল চলি আছে এইটো ট'টেলি ইনলিগেল কিন্তু আমাৰ অসম চৰকাৰে আমাৰ যি নন গভৰ্ণমেণ্টেল এডুকেশ্যনেল ইনষ্টিটিউচনৰ এখন আইন আছে তাৰে আণ্ডাৰত চব প্ৰাইভেট স্কুলবিলাকক এপ্লাই কৰিবৰ কাৰণে এটা মানে এপীল কৰিছে সেইবিলাক স্কুলে এপ্লাই কৰি আছে আৰু এটা পৰ্যায়ক্ৰমে হৈ আছে আৰু যদি নাই তেওঁলোকক মই সোনকালে এপ্লাই কৰিব দিছোঁ আৰু যদি ইয়াত কোনো দুৰ্নীতি কৰিছে সেইটো ডাইৰেক্ট আচলতে ইউটাইজ ক'ডটো আমাৰ সমগ্ৰ শিক্ষা অভিযানৰ আণ্ডাৰত হয় ইউটাইজ ক'ড বুলি কয় তাত সবখিনি বিদ্যালয়ৰ ডাটা আছে যদি তেনেকুৱা কিবা হৈ আছে কথাটো হ'ল স্কুলৰ গোটেইবিলাক বস্তু কি হয় এটা মেকানিজিমত চলি আছে আমি উইথ প্ৰুফ এভিডেঞ্চ যেতিয়া পাওঁ তেতিয়া আমি একচন ল'ব পাৰোঁ কথাটো শুনি আছোঁ ঠিকে আছে কিন্তু আমি যদি এটা এভিডেঞ্চ নোহোৱাকৈ এটা একশ্যন লওঁ তেতিয়া আকৌ মোৰ কাৰণে বিপদ হ'ব আৰু মই যিহেতু বস্তুবিলাক ইয়াতে চালি জাৰি চাই আছো মোৰ কাৰণেও নতুন কিছু গতিকে আপোনালোকে তেনেকুৱা যদি আপোনালোকেও দেখে আমাক নিশ্চয় জনাব আমি প্ৰপাৰ একশ্যন ল'ম আৰু দৃষ্টি মানে আপোনালোকে ক'ব পাৰিব যে উদাহৰণমূলক আমি মানে শাস্তি বিহি বিহীম এজ পাৰ ৰুল সাংবাদিক পৰ্যন্তই ফিৰছি পৰৱৰ্তী অন্যান্য আপডেট নি ধন্যবাদ